আপোনাৰ ৰাতি ভৰিৰ তীব্ৰ বিষ হয় নেকি? তেনেহ'লে আজি এই 5টা ঘৰুৱা উপায়। গোটেই দিন কাম কৰাৰ পাছত বহুতে ৰাতি ভৰিৰ বিষৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। কেতিয়াবা এই বিষ মৃদু হয় আৰু কেতিয়াবা তীব্ৰতৰ হৈ পৰে, যাৰ বাবে বহু সময়ত ৰাতিও ভালদৰে আপুনি টোপনি আহিব নোৱাৰে। যদি আপুনি এই সমস্যাৰ সময়তে চিকিৎসা কৰাত অসাৱধান হয়, তেন্তে পাছলৈ ই আপোনাৰ বাবে এটা গুৰুতৰ সমস্যা হৈ পৰিব পাৰে। আজি আমি আপোনালোকক সেই ঘৰুৱা উপায়বোৰৰ বিষয়ে জনাম, যিবোৰ গ্ৰহণ কৰিলে ভৰিৰ বিষৰ সমস্যাৰ পৰা সকাহ পাব পাৰি। 1. দৈনিক যোগাসন কৰাৰ উপকাৰিতা। যদি আপুনি ভৰিৰ বিষৰ সমস্যাৰ সৈতে যুঁজি আছে, তেন্তে দৈনিক যোগাসন কৰিবলৈ আৰম্ভ কৰক। এনে কৰিলে শৰীৰত তেজৰ সঞ্চালন ত্বৰান্বিত হয় আৰু আমাৰ শৰীৰ নমনীয় হৈ পৰে। যোগৰ সময়ত ভৰিৰ শক্তি বৃদ্ধিৰ লগতে জড়িত বহুতো আসন কৰিব পাৰে। ইয়াৰ বাবে ৰাতি ভৰিৰ বিষ বহু পৰিমাণে কমি যায়। 2. ভৰিত গৰম পানীৰে প্ৰেছ কৰিব পাৰি। লগতে গৰম পানীৰ বটলেৰে ভৰি তিয়াই বিষৰ পৰা উপশম পাব পাৰে। ইয়াৰ বাবে ৰবৰৰ পানীৰ বটলত গৰম পানী ভৰাই ভৰিৰ বিষ হোৱা ঠাইত অলপ সংকোচন কৰি থাকিব। আপুনি দেখিব এনে কৰিলে আপোনাৰ তেজৰ সঞ্চালন বৃদ্ধি পাব আৰু বিষৰ পৰা বহু পৰিমাণে সকাহ পাব। 3. সৰিয়হৰ তেলেৰে মালিচ কৰক। যিসকল লোকে ভৰিৰ বিষৰ ৰোগত আক্ৰান্ত, তেওঁলোকে ৰাতি শোৱাৰ আগতে সৰিয়হৰ তেলেৰে ভৰিত মালিচ কৰিব লাগে। ইয়াৰ বাবে আপুনি সৰিয়হৰ তেলখিনি লাহে লাহে গৰম কৰি তাৰ পাছত লঘুকৈ হাতেৰে ভৰিত মালিচ কৰিবলৈ আৰম্ভ কৰক। এনে কৰিলে ভৰিৰ যথেষ্ট সকাহ পাব পাৰি আৰু বিষো কমি যাব। 4. মেথি সেৱন কৰিলে ভৰিৰ বিষৰ পৰা উপশম পোৱা যায়। মেথিত এণ্টি ইনফ্লেমেটৰী আৰু এণ্টি অক্সিডেণ্ট গুণ আছে। ইয়াৰ বাবে মেথি সেৱন এক মহান বিষনাশক হিচাপে কাম কৰে। ইয়াৰ সুবিধা ল'বলৈ হ'লে ৰাতি এচামুচ মেথি তিয়াই ৰাখিব লাগে। ইয়াৰ পিছত ৰাতিপুৱা সাৰ পাই সেই মেথিখিনি পানীৰ সৈতে খালী পেটত খাব লাগে। এসপ্তাহৰ বাবে এই ঔষধ গ্ৰহণ কৰিলে ভৰিৰ বিষত বহুত সকাহ পোৱা যায়। 5. আপেলৰ ভিনেগাৰ আৰু মৌৰ প্ৰতিকাৰ। ভৰিৰ বিষৰ পৰা মুক্তি পাবলৈ আপেলৰ চাউডাৰ, ভিনেগাৰ আৰু মৌৰ মিশ্ৰণো ব্যৱহাৰ কৰিব পাৰে। আচলতে আপেলৰ ভিনেগাৰত বিষনাশক গুণ পোৱা যায়, যিয়ে ভৰিৰ ফুলা আৰু বিষ কমোৱাত আচৰিত কাম কৰে। এই প্ৰতিকাৰ কৰিবলৈ 2 চামুচ আপেলৰ ভিনেগাৰ আৰু আধা চামুচ মৌ মিহলাই খালী পেটত খাব লাগে। এনে কৰিলে বিষৰ পৰা উপশম পাবলৈ আৰম্ভ কৰে। উপৰোক্ত তথ্যখিনি বিভিন্ন উৎসৰ পৰা সংগৃহীত আৰু প্ৰাথমিক জ্ঞান হিচাপে আগবঢ়োৱা হৈছে। বিশদভাৱে জানিবলৈ বিশেষজ্ঞৰ পৰামৰ্শ গ্ৰহণ কৰক। ধন্যবাদ।